हेलो फ्रेंड्स की खबर मैं किशोर और आपनलोके चाइसे किशोर कार्तिक गावलिया लोरा यूट्यूब चैनल तो आजि माने आमी आमार गावर सकलो मानुहे मिली आमी माने एटा पिकनिक खाबो जाबो ओलाइसु आरो आमार ए पिकनिक तो माने अलमान बेटिक्रमी माने आमी सकलो साइकल लई साइकल चलाय चलाय आमी जाम आरो आमी सकलो साइकलत एने धरनर एखान एखान कय माने या बेरनार मारि लैछु এনেকুৱাকে মানে আমাৰ চাউণ্ড ছেট ৰেডি হৈ গ'ল আৰু আমি এতিয়া যাবৰ কাৰণে সাজু আৰু মানে তাতে আজি তামান ধামাকা হ'ব আৰু সেইটো কাৰণে আপোনালোকক ভিডিঅ'টো বনাই দেখুৱাই দিলোঁ আৰু কাৰণ মই য'তে যাওঁ মই ভিডিঅ' বনাওঁৱেই বাৰু তো এনেদৰে মানে আমি যোৱাৰ আগতে এই বৃক্ষৰোপণ কাৰ্যসূচী এটা কৰি যাওঁ বুলি ভাবিছোঁ তো ফ্ৰেণ্ডছ আমি মানে যাম হাৰেং বুঢ়া পুখুৰীৰ পৰা লক্ষীমপুৰ পুখুৰীলৈকে যাম আমি মানে সকলোৱে পেডেল মাৰি মাৰি যাম আৰু তাতে মানে বহুত ধুনীয়া লাগিব তো এনেদৰে আমি পেডেল মাৰি মাৰি গৈ আছোঁ এয়া চাওক মোৰ পিছত কিমান লাইন লাগি গৈছে মানুহৰ মানে আমি গোটেই গাঁৱৰ মানুহে প্ৰায় ওলাই আহিছোঁহে প্ৰায় সকলো মানুহে তো ফ্ৰেণ্ডছ আমি আহি আহি হৰাবাৰী হাইস্কুল পাই গ'লোঁ আৰু ইয়াতেও মানে আমি এটা বৃক্ষৰোপণ কৰি যাওঁ বুলি ভাবিছোঁ তো এনেদৰে আমি ইয়াতেও মানে গছপুলিটো ৰোপণ কৰি আমাৰ যোনটো উদ্দেশ্য ঠাই আছিল সেই ঠাইটোলৈ আকৌ যাত্ৰাটো আৰম্ভ কৰিম তো ইয়াতে গছপুলিটো ৰোপণ কৰি লওঁ পোনপ্ৰথমে তো ফ্ৰেণ্ডছ এয়া আমি ননাই নদী পালোঁ আহি আৰু ইয়াৰ পৰা আৰু বহুতখিনি যাব আছে আমি এতিয়া ননাই নদী পালোঁ তো আৰু এতিয়া এনেকুৱাকৈ আমি আহি আছোঁ আৰু চাইকেল লৈ লৈ তো ফ্ৰেণ্ডছ আমি মানে আহি আহি পাই গ'লোঁ এয়া বুঢ়ীনগৰ পুখুৰী পাৰ আৰু এইটো হৈছে বুঢ়ীনগৰ পুখুৰী আৰু ইয়াৰ আগত আছে লক্ষীমপুৰ পুখুৰীটো ফাৰ্ষ্ট বুঢ়ীনগৰ পুখুৰী পায় তাৰপাছত লক্ষীমপুৰ পুখুৰী আমাৰ ফালৰ পৰা গ'লে তো ফ্ৰেণ্ডছ আমাৰ উদ্দেশ্য হ'ল আজি লক্ষীমপুৰ পুখুৰী গতিকে বুঢ়ীনগৰ পুখুৰীত আমি বেলেগ এদিন আহিম তো ফ্ৰেণ্ডছ এয়া চাওক মোৰ পিছত কিমান লাইন চাইকেলৰ আমাৰ সকলোৱে চাইকেল চলাই চলাই পেডেল মাৰি মাৰি হাৰেং বুঢ়া পুখুৰীৰ পৰা লক্ষীমপুৰ পুখুৰীলৈ ৰাওনা হৈ আছে তো ফ্ৰেণ্ডছ এয়া আমি আহি আহি পাই গ'লোঁ লক্ষীমপুৰ পুখুৰী আৰু এইটো মোৰ পিছফালে পুখুৰীটো আৰু মানে আমাৰ মানুহবোৰ এইফালে আছে ইফালৰ ডিগ্ৰী আছে এইখিনিত আমাৰ মানুহবোৰ আৰু মানে এতিয়া আমি ধুনীয়াকৈ চাহ এটা খাই ল'লোঁ আৰু আপোনালোকক মানে সেইবোৰ দেখুৱাব নহ'ল আৰু মানে আমি ইয়াতে ঢোল পেঁপা গগনা বাঁহী চব বস্তু লৈ আহিছোঁ আৰু আমি ইয়াতে অলপ ফাংচন ছিষ্টেমত কৰিম আৰু এইটো হ'ল মানে এই লক্ষীমপুৰ পুখুৰীটো কিমান ডাঙৰ চাওক আপোনালোকে ইমান ডাঙৰ পুখুৰী আপোনালোকে যদি ইয়ালৈ আহি পোৱা নাই আহিব দৰং জিলাতে আছে এই পুখুৰীটো লক্ষীমপুৰ পুখুৰী তো আমি এতিয়া মানে অলপমান ফাংচন ছিষ্টেমত মানে অলপমান গান বাজনা কৰিম আৰু তো এনেদৰে আমি চাউণ্ড ছিষ্টেমৰ বস্তুবোৰ গাড়ীৰ পৰা নুমাই লৈছোঁ আৰু নহ'লে গাড়ীত থাকিলে মানে চাউণ্ড কোৱালিটিটো ইমান ভাল নহয় মানে বাহিৰত চাউণ্ডটো নাযায় সেইটো কাৰণে আমি বাহিৰত নুমাই লৈছোঁ আৰু এতিয়া আপোনালোকে চাব আমি কি ইয়াতে কৰোঁ তো ফ্ৰেণ্ডছ আজি মানে ইয়াতে ময়ো গান গাম আৰু আপোনালোকে হয়তো মই গান গোৱা ইমানকৈ দেখা নাই গতিকে আজি মই গান গাম বাৰু চাওক আপোনালোকে কেনেকুৱা হয় ক'বলৈ নাপাহৰিব একদম কমেণ্ট দিব মোৰ গানটো কেনেকুৱা হৈছে
এই লক্ষীমপুর পুখুরী পাড়াত উপস্থিত হয়েছি। আমি ইতিমধ্যে বাসত থাকতে চারিটামান জায়গা আজির এই দিনটে বৃক্ষরোপণ কার্যসূচী অনুষ্ঠিত করেছো। ক্ষন্তেক সময়ের পিছতে আমি ইয়াতেও বৃক্ষরোপণ কার্যসূচী অনুষ্ঠিত করিম। আর লগেলগে আমার গাঁর কেজমান উদীয়মান যুবক ঢোল তাল জাগরা লই আছে, গীত পরিবেশন করব, আহি পরিবেশন করব। তো ফ্রেন্ডস, মই গান গালো, কেনেকুৱা হ'ল আপোনালোকে কমেন্ট কৰি জনাবৰ কাৰণে একদম নাপাহৰিব। আৰু আমাৰ এতিয়া দাদাহঁতে গাব, আৰু এওঁলোক হৈছে মানে এওঁলোকে বিহুত ফুৰে দেচোন, এওঁলোকৰ গান অলপ বেছি ভাল হ'বই। আৰু আপোনালোকে চাওক কেনেকুৱা হয়, তেওঁলোকৰ কাৰণে এটা কমেণ্ট লিখিবৰ কাৰণে নাপাহৰিব। আৰু চাওক আপোনালোকে ভিডিঅ'টো।
তো ফ্রেন্ডস, এবার যিজনে গান গাব সেইজন হৈছে অঙ্কুৰ দাস। তেও বিহুত ফুৰে আৰু বহুত ধুনীয়া গান গায়। আপোনালোকে একদম তেওঁৰ গানটো শুনক কেনেকুৱা হয় কমেন্ট কৰিবলৈ নাপাহৰিব। তেওঁৰ গানটো কমেন্ট কৰিব, মোৰ গানটো কমেন্ট কৰিব কেনেকুৱা হৈছে, আৰু চাওক আপোনালোকে ভিডিঅ'টো কেনেকুৱা হৈছে চাওক। I'm gonna make it.
तो फ्रेंड्स सब इतने के मानुबूर भर्ती हो गल मानने जी पिकनिक पार्टी आए सको मानु मानने चाहे किसते बुरी चाहे कारण आम पिकनिक अलग व्यतिक्रमी देखा पासे ना कारण ढोल ताल पेपा बाहि एनक बजाई फाले पिकनिक मानु हूँ कमे देखा पा जाए We're gonna hold on,
तो फ्रेंड्स आमी माने एनेदरे थाकुते सन्धिया होबो टाइम होइ गल आरो आमी माने भात पानी खुआ नाय गतिके एतिया आमी भात पानी खाओ खाइ फेले आरो खरलै जाबोर कारणे हाजु तो आमी हकलो एनेदरे बहि लैछु आरो माने भात एतिया दिसे आरो खाइ बिने आमी जाउ खरलै जाम आरो एतिया सन्धियाय होबो तो फ्रेंड्स साउक अपना लोगे आमी आहोते या कि सुंदर कोई लाइट साइट ज्वला गान सान शुनी फेले आमी आही आसो आरो आहिओ बहुत ভাল লাগিল গৈও বহুত ভাল লাগিল মানে বহুত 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 ভাল লাগিল আৰু এই স্মৃতিটো আমাৰ সকলোৰে নিশ্চয় মনত থাকিব আৰু আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে হেকত এটা কমেন্ট লিখিবলৈ একদম নাপাহৰিব বাই বাই